হেল্ল', আজি চানডে বুলি অলপ ওলাই গ'লোঁ। মই আৰু মোৰ হাজবেণ্ড এয়া ঝুলনা ঝুলি আছোঁ আৰু সৰু ল'ৰা ছোৱালীৰ দৰে। আমি গৈছিলোঁ সোৱণশিৰি ইকো কেম্প, যিখন আছে গগামুখত। এয়া দেখিছেনে, ইমান ধুনীয়া পৰিৱেশ। আৰু এয়া মই ৰেষ্টুৰেণ্টৰ পৰা খানা খাই মেলি প'জ মাৰি আছোঁ। এয়া ৰেষ্টুৰেণ্টৰ ফ্ৰণ্টৰ ভিউটো। নদী চাবলৈ গৈছোঁ, সোৱণশিৰি নদী। ইমান ধুনীয়াকৈ বৈ গৈছে ন। এই ইকো কেম্পটোত ইমান ধুনীয়া গছ গছনিৰে ভৰি আছে নহয়, আৰু ইয়াত বিভিন্ন ধৰণৰ ফুলো আছে, বহুত বেছি। তাৰ পাছত ঘৰলৈ বুলি